মরম ছাত্ৰীসকল আজি আমি এটা নতুন টপিকর বিষয়ে আলোচনা কৰিম সেই টপিকটো হল ইলেকট্রিক ফ্লাক্স বিদ্যুৎ অভিবাহ এতিয়া এই বিদ্যুৎ অভিবাহ আলোচনা করার আগতে আমি এটা জানিব সরসাই টার্ম জানাব এরিয়া ভেক্টর অর্থাৎ ক্ষেত্র ভেক্টর এটা আমি সাধারণত এরিয়া তো ভেক্টর হিসাবে নলো কিন্তু এই ইলেক্ট্রিক ফ্লাক্স টপিকট গলে তুমি এটা অর্থাৎ ক্ষেত্র এখন ভেক্টর কোয়ান্টিটি হিসাবে গ্রহণ লাগিব তো ইয়ার কারণে তুমি এরিয়া এখন ডাইরেকশন কিনপিলে লবা সো দ্য ভেক্টর এসোসিয়েটেড উইথ এভরি এরিয়া এলিমেন্ট এলিমেন্ট মানে সরু এটা এলিমেন্টর কথা অব এ ক্লোজড সারফেস ইজ টেকেন টু বি ইন দ্য ডাইরেকশন অব দ্য আউটওয়ার্ড নৰ্মেল অৰ্থাৎ এৰিয়া এখনৰ ডাইৰেকশ্যনটো কোনপিনে ল'ব দিছে আমাক আউটৱাৰ্ড নৰ্মেল ধৰা মোৰ য'ত লিখি আছোঁ এই বহীটো এখন এৰিয়া এতিয়া এই এৰিয়াটোৰ ডাইৰেকশ্যন কোনপিনে হ'ব ডাইৰেকশ্যন হ'ব আউটৱাৰ্ড নৰ্মেল অৰ্থাৎ নৰ্মেলি আউটৱৰ্ড কিন্তু পাৰ্পেণ্ডিকুলাৰ হ'ব লাগিব ইয়াত এটা এক্সাম্পল দেখাইছোঁ আমি এইখন এখন এৰিয়া ত' ইয়াৰ ডাইৰেকশ্যন কোনপিনে নৰ্মেলি আউটৱৰ্ড ইয়াত এন কেপেৰে ইউনিট ভেক্টৰৰ ডাইৰেকশ্যনটো বুজাইছে চ' ডি এছ ইজেল টু এন কেপ ইন টু ডি এছ ডি এছ ইজ এ ভেক্টৰ চ' ডি এছ ভেক্টৰৰ ডাইৰেকশ্যন কোনপিনে এন কেপৰ ডাইৰেকশ্যনত আৰু এন কেপ কোনপিনে আছে আউটৱৰ্ড নৰ্মেল অৰ্থাৎ পৃষ্ঠ যিখন আছে বা এৰিয়া যিখন আছে সেই এৰিয়াখনৰ পৰা লম্বভাৱে বাহিৰৰ পিনে আমি ডাইৰেকশ্যনটো ল'ব লাগিব ইয়াত চোৱা এটা গোটেই ডাঙৰ এৰিয়াৰ এটা সৰু ছাই এৰিয়া লোৱা হৈছে এৰিয়া ডি এছ বুলি ল'ম ডাঙৰ এৰিয়া হ'লে আমি এছ বুলি ল'ম সৰু ছাই এৰিয়া ল'লে ডি এছ ল'ম ত' ইয়াৰো ডাইৰেকশ্যন কোনপিনে নৰ্মেলি আউটৱৰ্ড অৰ্থাৎ লম্বভাৱে বাহিৰৰ পিনে ত' আল্টিমেটলি কথা এইটোৱে যে এৰিয়া ভেক্টৰৰ ক্ষেত্ৰত আমি ডাইৰেকশ্যন কোনপিনে ল'ম নৰ্মেলি আউটৱৰ্ড লম্বভাৱে বাহিৰৰ পিনে এইবাৰ আহিলোঁ আমি ইলেক্ট্ৰিক ফ্লাস্কলৈ ইলেক্ট্ৰিক ফ্লাস্ক বা বিদ্যুৎ অবিবাহ বুজাবৰ কাৰণে এটা স্পেচিয়েল লেটাৰ ইউজ কৰিম আমি ফাইভ এতিয়া হোৱাট ইজ ইলেক্ট্ৰিক ফ্লাস্ক ট'টেল নাম্বাৰ অফ ইলেক্ট্ৰিক লাইনছ অফ ফ'ৰ্চ ক্ৰচিং এন এৰিয়া নৰ্মেলি অৰ্থাৎ পাৰপেণ্ডিকুলাৰলি হেল্ড ইন চাইড এন ইলেক্ট্ৰিক ফিল্ড ইজ কল্ড ইলেক্ট্ৰিক ফ্লাক্স বিদ্যুৎ ক্ষেত্ৰত ৰখা এখন পৃষ্ঠৰ মাজেৰে লম্বভাৱে পাৰ হৈ যোৱা বিদ্যুৎ বলৰেখাৰ মুঠ সংখ্যাকেই বিদ্যুৎ অভিবাস বোলে এতিয়া এই চিত্ৰটোত তোমালোকে চোৱা এখন এখন এৰিয়া ৰখা হৈছে এখন ইলেক্ট্ৰিক ফিল্ডত এইবিলাক ইলেক্ট্ৰিক লাইনছ অফ ফ'ৰ্চৰ ডাইৰেকশ্যন এতিয়া এই যি এৰিয়াৰ মাজেৰে কেইডাল লাইন পাৰ হৈ গৈছে এডাল দুডাল তিনিডাল চাৰিডাল পাঁচডাল আৰু কেনেকৈ পাৰ হৈ গৈছে নৰ্মেলি অৰ্থাৎ লম্বাভাৱে পাৰ হৈ গৈছে গতিকে ইয়াতে ফ্লাক্সৰ পৰিমাণ কিমান হ'ব ফাইভ এতিয়া এই কথাটোকে অকণমান কনফিউজিং হ'ব পাৰে যদি এৰিয়াটো ইলেক্ট্ৰিক ফিল্ডৰ লগত পাৰপেণ্ডিকুলাৰলি নাথাকি অলপ বেলেগ এংগল কৰি থাকে তেতিয়া আমি প্লাক্সটো কিমান হ'ব এইটো চিত্ৰত চোৱা ইয়াত ইৰ লগত এৰিয়া ভেক্টৰে ইয়াত এৰিয়া মই ডি এচ দিছোঁ ডি এছ কিয় দিছোঁ স্মল এৰিয়া এলিমেণ্টৰ কাৰণে আমি ডি এছ দিম আৰু গোটেই এৰিয়াখনৰ কাৰণে আমি এছ দিম এতিয়া চোৱা ইয়াত ইলেক্ট্ৰিক ফিল্ডৰ লগত এৰিয়া ভেক্টৰে এংগল বনাইছে কিমান থিটা এতিয়া আমি ইয়াত ইলেক্ট্ৰিক ফিল্ডৰ যিবিলাক লাইনছ অফ ফ'ৰ্চ সেইটো আমি অলপ আগতে ক'লোঁ যে কেনেকৈ পাৰ হৈ যাব লাগিব পাৰপেণ্ডিকুলাৰলি পাৰ হৈ যাব লাগিব কিন্তু হেৰ ইজ ইয়াততো পাৰপেণ্ডিকুলাৰলি পাৰ হৈ যোৱা নাই ইয়াত বেকাকেহে পাৰ হৈ গৈছে গতিকে তেনেকুৱা ক্ষেত্ৰত আমি ইলেক্ট্ৰিক ফিল্ডৰ এটা কম্পনেণ্ট ল'ম হুইচ ইজ নৰ্মেলি অৰ্থাৎ পাৰপেণ্ডিকুলাৰলি টু দ্য এৰিয়া এতিয়া ইৰ ডাইৰেক্ট ইৰ কম্পনেণ্ট নৰ্মেল টু দ্য এৰিয়া কিমান হ'ব ই কষ্টিটা তেতিয়াহ'লে ইয়াতে ফ্লাক্সৰ পৰিমাণ কিমান হ'ব এতিয়া এইখিনি ইলেক্ট্ৰিক ফ্লাক্স আমি ডি ফাই লিখিছোঁ কিয় ডি ফাই লিখিছোঁ স্মল এৰিয়া এলিমেণ্টৰ কাৰণে চ' নৰ্মেল কম্পনেণ্ট অফ ই ইন টু ছাৰ্ফেচ এৰিয়া এতিয়া ইৰ নৰ্মেল কম্পনেণ্ট পাৰপেণ্ডিকুলাৰ কম্পনেণ্ট আছিল ই কছ টিটা আৰু ছাৰ্ভেচ এৰিয়া কিমান আছিল ডি এছ আছিল চ' আমাৰ এনচাৰ হ'লগৈ ই ডি এছ কষ্টিটা চ' আল্টিমেটলি ই ডট ডি এছ ব'টাৰ ভেক্টৰ কোৱাণ্টিটি ত' ফ্লাক্স ইজে অৰ্থাৎ ফাই ইজ এ স্কেলাৰ কোৱাণ্টিটি দুটা ভেক্টৰৰ ডট প্ৰডাক্ট স্কেলাৰ কোৱাণ্টিটি আৰু ইয়াৰ ডাইমেনশ্যন কিমান হ'ব এইখিনি হ'ব ইয়াৰ ডাইমেনশ্যন ইৰ ডাইমেনশ্যন তোমালোকে জানা আৰু ডি এছৰ ডাইমেনশ্যন জানা চ' দুটা কম্বিন কম্বাইন কৰিলে এইখিনি আহিব ইলেক্ট্ৰিক ফ্লাক্সৰ ডাইমেনশ্যন চ' আল্টিমেটলি আমি ফ্লাক্সৰ কাৰণে এই ফৰ্মুলাটো ইউজ কৰিম ডি ফাই ইজুকুৱেল টু ই ডট ডি এছ এতিয়া গোটেই এৰিয়াখনৰ কাৰণে যদি আমি ফ্লাক্স লাগে তেতিয়াহ'লে ফাই ইজকেল টু ইণ্টিগ্ৰেশ্যন অফ ডি ফাই আহিব তো ইয়াতে এটা ইণ্টিগ্ৰেশ্যন ই ডট ডি এছ আহিব এতিয়া আমি আৰু এটা নতুন থিয়ৰেম পঢ়িব গৈ আছোঁ গাউচেছ থিয়ৰেম বা গাউচেছ ল এতিয়া হোৱাট ইজ গাউছেছ ল এতিয়া গাউছে কৈছে এখন ক্ল'জ ছাৰ্ফেচৰ মাজত যদি কোনোবা চাৰ্জ থাকে কিবা চাৰ্জ থাকে প্লাছ হওক বা মাইনাছ হওক সেই চাৰ্জটোৰ পৰা কিমানকেইডাল লাইনছ অফ ফ'ৰ্চ ওলাব ত' গাউছে কৈছে ইমান কেইডাল ওলাব ফাই ইজুকাল টু কিউ বাই এফচিলনট অৰ্থাৎ নেট চাৰ্জৰ কিমান টাইমছ ওৱান বাই এপছিলন টাইমছ ফাই ইজুকেলটো এইমাত্ৰ মই ক'লো ইণ্টিগ্ৰেচন ই ডট ডি এছ ইয়াত যিটো চাৰ্কল দিয়া হৈছে এইটো ক্ল'জ ছাৰ্ফেচ বুজাবৰ কাৰণে দিয়া হৈছে ইয়াৰ একো বেলেগ মিনিং নাই ফৰ ক্ল'জ ছাৰ্ফেচ উই আৰ ডিন'টিং দিছ ওৱান দিছ চাৰ্কল চ' ফাই ইজুকেল টু কিউ বাই এপচিলন নট ইট ষ্টেজ ডেট দ্য ট'টেল ইলেক্ট্ৰিক ফ্লাস্ক থ্ৰু এ ক্ল'জড ছাৰ্ফেছ ইজ ওৱান বাই এপছিলন টাইমছ দ্য নেট চাৰ্জ টুটেল নেট মিনছ ট'টেল চাৰ্জ এনক্ল'জড বাই দ্য ক্ল'জড ছাৰ্ফেচ চ' মেথমেটিকেলি আমি এইটো লিখিব পাৰোঁ ছ' এখন আৱদ্ধ পৃষ্ঠৰ মাজেৰে পাৰ হৈ যোৱা ফ্লাক্স কিমান হ'ব ওৱান বাই এপচিলনত টাইমছ অৱ দ্য ট'টেল চাৰ্জ এনক্লোজড ইন চাইড দ্য গাউচিয়ান ছাৰ্ফেচ এতিয়া ফৰ এক্সাম্পল এটা ক্ল'জড স্পিয়াৰৰ ভিতৰত এটা ডাইপুল আছে প্লাছ কিউ মাইনাছ কিউ তো এতিয়া কিমান ফ্লাক্স পাৰ হৈ যাব তাৰ মাজেৰে তাৰ মাজেৰে এটাও ফ্লাক্স পাৰ হৈ নাযায় কিয় কাৰণ প্লাছ কিউ আৰু মাইনাছ কিউ দুটা যোগ কৰিলে কিমান হ'ব আমাৰ জিৰ' হ'ব গতিকে ট'টেল ফ্লাক্স কিমান হ'ব জিৰ' এতিয়া গাউচেছ ল'টো আমাৰ প্ৰুফ কৰিব লাগিব প্ৰুফৰ কাৰণে আমি কি কৰিছোঁ এটা প্লাছ কিউ চাৰ্জ স্পিয়াৰ এটা ঠিক চেণ্টাৰত ধৰিছোঁ স্পিয়াৰটো ৰেডিয়াছ হ'ল আৰ আৰু এইটো এক আমি ক'ম গাচিয়ান ছাৰ্ফেচ বুলি এতিয়া গাওচিয়ান ছাৰ্ফেচ কাক কয় এনি ছাৰ্ফেচ হুইচ এনক্লুজ এছ চাৰ্জ ইজ কল্ড দ্য গাউচিয়ান ছাৰফেচ এতিয়া এই গাওচিয়ান ছাৰ্ফেচটো স্মল এৰিয়া এলিমেণ্ট লৈছোঁ ডি এছ এই ডি এছৰ ডাইৰেকশ্যন কোনপিনে নৰ্মেলি আউটৱৰ্ড আৰু এই যিহেতু প্লাছ কিউ চাৰ্জ তাৰো ডাইৰেকশ্যন কোনপিনে নৰ্মেলি আউটৱৰ্ড ইয়াত ইৰ মেগনিচিউড এট এভৰি পইণ্ট উইল বি ছেম অৰ্থাৎ ই ইজ কনষ্টেণ্ট আৰু ই আৰু ডাইৰেক ডি এছৰ ডাইৰেকশ্যন ছেম ন ছেম আছে ত' ই আৰু ডি এছৰ মাজৰ এংগল কিমান জিৰ' ডিগ্ৰী চ' এইখিনি লিখা হৈছে চ' এট এভৰি পইণ্ট ই ইজুকেল টু কিউ বাই ফ'ৰ পাই এপচিলন আৰ্ৰো এৰিয়া এলিমেণ্ট ডি এছ ইজ কিমান ডি ফাই ইজুকেল টু ই ডট ডি এছ ই ডি এছ কছ জিৰ' কাৰণ ই আৰু ডি এছ পেৰেল আছিল গতিকে ই ডি এছ আহিল ডি আৰ ফৰ ট'টেল ফ্লাক্স থ্ৰো কমপ্লিট ছাৰ্ফেচ অৰ্থাৎ এছ এছ মানে চাৰ্ফেচখনৰ নাম এটা দিছোঁ আমি এইচ ফাই এইজুকাল টো ইনটিগ্ৰেশ্যন চাৰ্কলটো আছে ক্ল'জ ছাৰ্ফেছ কাৰণে ডি ফাই ইণ্টিগ্ৰেশ্যন ই ডি এছ ডি ফাই মানে এইমাত্ৰ দেখালোঁ মই ই ডি এছ এইটো ভেলু বঢ়াই দিছোঁ ইয়াত চ' ই টো কনষ্টেণ্ট আছিল এট এভৰি পইণ্ট অফ দ্য ছাৰফেচ ই ইজ কনষ্টেণ্ট চ' ই টু আউটচাইড আহিল চ' ইণ্টিগ্ৰেশ্যন ডি এছ ডি এছ মানে ইণ্টিগ্ৰেশ্যন ডি এছ মানে এছ এছৰ ভেলু স্পিয়াৰটোৰ এৰিয়া কিমান ক'ৰ পায় আৰ স্কুৱেৰ আৰু ইৰ ভেল্যু কিমান আছিল কিউ বাই ফ'ৰ পাই এফচিলনত আৰ স্কুৱেৰ চ' ফ'ৰ পাই এফ আৰ স্কুৱেৰ কেনচেল গ'ল কিমান থাকিল কিউ বাই এফচিলনত গতিকে আল্টিমেটলি ডিছ প্ৰুভছ দ্য গাউচেছ ল ধন্যবাদ আজিলৈ ইমানতে এৰিলোঁ